যে খুনালি দিন খুনালি মুকলি দিন বলিয়া বলিয়া মিথা হেজার ধেমালি গাথা মন যেন সাগর আকাশ রোদালি মই নীলাক্ষী হাজৰিকা আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ মানে মোৰ মৰমৰ ভাগিনী প্ৰিয়ামেঘৰ নামত থকা প্ৰিয়ামেঘ শইকীয়া ব্লগলৈ মোক চাগে আজি প্ৰথম দেখিছে মই কি বুলি ক'ম এতিয়া অতিথি ব্লগাৰ বুলি ক'ব পাৰে এইটো চেনেলত আগৰ পৰাই চেনেলটো চলাই আহিছে গতিকে আপোনালোকে মৰম দি যাব চেনেলটোক ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ চাব সুন্দৰ সুন্দৰ কণ্টেণ্টবোৰ বনাইছে ব্লগিং হওক ফুৰা হওক বা ইনফৰ্মেটিভ কিবা বনাইছে গতিকে চাব মৰম দিব আজি আমি উপস্থিত আছোঁ বিশ্বনাথ ঘাটত মোৰ অতিকৈ প্ৰিয় মোৰ একদম দিলকি কৰিব বুলি ক'ব লাগিব অতিকৈ প্ৰিয় ঠাই আচলতে নিজৰ ঠাইখন সদায় প্ৰিয় হয় কিন্তু এই ঠাইখনৰ মানে কিবা এটা বেলেগেই মাদকতা আছে গুৱাহাটীত মই গুৱাহাটীত থাকোঁ তাতো যোৱা যায় ব্ৰহ্মপুত্ৰৰ পাৰলৈ কিন্তু ছানছেট চাবলৈ যাওঁ কিন্তু ইয়াতে যিটো পৰিৱেশ সেইটো সুকীয়া যিহেতু নিজৰ ঠাই সৰুৰ পৰা আহি আছোঁ ইয়ালৈ বহুত স্মৃতি আছে কিছুমান আপোন মানুহৰ লগত অহা যায় সেই স্মৃতিবোৰ থাকে আৰু ইয়াতে সুন্দৰ যি পৰিৱেশ মুকলি পৰিৱেশ দেখিছে ব্ৰহ্মপুত্ৰখন আছে শিল ইফালে খুব সুন্দৰ পৰিৱেশ নাওবোৰ চলি আছে লগতে চৰাইৰ মাত আৰু অকণমান পিছতে বেলিটো ডুবিব বা বেলি ডুবিলে যিটো সেই যিটো নদীখনৰ সৈতে যে যিটো ৰঙা এটা হয় ছানছেটটো মানে সেইটো চোৱাৰ মাদকতাই সুকীয়া মানে গতিকে সেইটো চাবলৈ অহা যায় যিটো শান্তি পোৱা যায় বেলিটো ডুবাটো দেখি সেইটো খুব ভাল লাগে মই আচলতে প্ৰায়ে আহোঁ ইয়ালৈ যেতিয়া সময় পাওঁ ঘৰলৈ আহিলে শিলটোৰ ওপৰতে ভৰিটো উঠাই বহি লৈ বেলিটো নুডুবালৈকে চাই থাকোঁ খুব সুন্দৰ এটা শান্তি পোৱা যায় মনত ভাল লাগে গতিকে আজি আহিলোঁ ইয়ালৈ আকৌ মই গুৱাহাটীলৈ কাইলৈ উভতিমেই গতিকে এইকণ সময় পালোঁ অকণমান সময় উলিয়াই বিয়াৰ কাৰণে আহিছিলোঁ মামাৰ ছোৱালীৰ বিয়া আছিলে সময় উলিয়াই অকণমান ফুৰোঁ বুলি আহিলোঁ নিজৰ ঠাইখনত খুব ভাল লাগে Thank you.